এতিয়া একদম মোবাইলপৰা দেই বিছনাত পৰি লৈছা এতিয়া মোবাইল যাব মানে আঠটা বাজিছে এতিয়া স্কুল আছিলে স্কুলেই ৰেডি হ'ল খোৱা বোৱাও মানে হৈ গ'ল টিফিন চিফিন বনাই মেলি সোনকালে উঠিলোঁ উঠি স্কুল যাব বুলি তাৰপিছতে চুচিভীয়া বৰষুণ যাওক বাৰু ৰাতিপুৱাৰ পৰা দিয়ে আছিলে মই ভাবিলোঁ এইকণ বৰষুণত এইখন নহয় যাব পাৰিব এইদিন ইমান ৰ'দ গৰমতে মানে স্কুলত পঠিয়াই আছোঁ আজি যোৱা আৱতৰটো ভাল স্কুলত থাকি ভাল পাওঁ অঁ ক্লাছ কৰি ভাল পাবা তাইহে তেনেকৈ ৰেডি কৰালোঁ তাৰপিছতে বৰষুণ জাক এৰিলে ছিক্স এপেটি দি থাকিলে বাদ দিয়া আৰু বোলো দিয়া ছেভেন থাৰ্টি হৈ গ'ল মানে তাৰপিছতে বোলো মাত দে দিয়া এতিয়া দেৰি হ'বগৈ তেনেকৈ ৰখাই থৈ দিলোঁ তাতে ৰেইনকোটটো মানে সেইদিনাখন ফালি থৈ আহিলে গোটেই এৰি চোৱা মানে পিঠি চব ফালি এদাই কৰি আহিলে বেগটো লৈ পেলাই তাৰপিছতে এতিয়া বেলেগ ৰেইনকোট নাই পিন্ধাই দিবলৈ তাতে সেইকাৰণে বোলো বাদ দিয়া আৰু দিয়া এতিয়া আকৌ বৰষুণ যাক এৰিছে দেই কিন্তু বৰটো বহুত ধুনীয়া লাগিছে ঠাণ্ডা আৰু সেয়ে ময়ো ভাবিলোঁ আজি ডেইলী ব্লগ এটাকৈ ষ্টাৰ্ট কৰোঁ দেই অ' যিহেতু এতিয়া মোবাইল একদম বেগ যাব পূৰা মোবাইল থাকিছে দেই আৰু সেয়া ষ্টাৰ্ট কৰি থৈছোঁ এতিয়া আঠটা বাজিছে আৰু মানে কাম বন আধা দি হ'লে স্কুল থাকিলে কাম বন কাম বনবিলাক পূৰা সোনকালে হৈ যায় এতিয়া মাত্ৰ বিশ্বনাথ চালটোহে কৰি পেলাইছে চাহ তাহ খালোঁ মেলিলোঁ এবাৰ তাৰপিছতে তাই উঠা বহু হৈ গ'ল এতিয়া বৈ থাকিব লাগিব তাকে এতিয়া বতৰটো এতিয়া বৰষুণ যে সদায় মানে এনেকুৱা স্কুল যাব এতিয়া ভিডিঅ'টো এনেকৈ ষ্টাৰ্ট কৰি থৈছোঁ যদি ভাল লাগে চাব শেষলৈকে আৰু শেষত জনাব ভিডিঅ'টো চিকেন আপোনালোকে কাজি মাৰি আছে তাকে মানে কি গৰমত কি হ'ল ভিডিঅ' বনাবলৈ একদম মন নাযায় আৰু আজি বতৰটো ঠাণ্ডা পাইছে যে সেইকাৰণে ভাল লাগিছে মোৰো ভিডিঅ'টাকৈ ষ্টাৰ্ট কৰোঁ বাৰু দিনটোকে আপোনালোকৰ মাজত আৰু এৰি ঘৰতে কি কৰোঁ থাকে দেখুৱাই যাম মই পিছবেলা আকৌ কি হয় নাজানো বতৰটো বৰ্তমান বাৰু ভালেই গতিকেলৈ চাই থাকিব আৰু ভিডিঅ'টো চালোঁ দেই আজি সৰু মাছ আমাৰ আইদেৱে টিফিন খাইছে আজি ফ্ৰাইড ৰাইচ বনাই দিছিলোঁ মানে কণী চণী দি বুলি এতিয়া খোৱা এটা খাইছে আৰু কেইটা বুজিছিলে দহটালৈ পোন্ধৰ মিনিট আছে আৰু মোৰ কাম বন কৰি হ'ল এতিয়া এইবিলাক খোৱা বোৱাবিলাক যোগাৰ কৰোঁ আৰু এতিয়া মাছকেইটা বনাই আহিছিলে মোৱা মাছ প্ৰথমতে মাছকেইটা লৈ লৈছোঁ তাৰপিছতে এতিয়া চাহ তাহ বনাম আৰু এয়া এইবোৰ মাছে খাই ভালে ডাঙৰ মাছ আনিছিলে মানে বহুত ডাঙৰ ডাঙৰ সেই খাবলৈ মন যোৱা নাই বোলো মোৱা মাছেই খাম এইবোৰ মাছে বহুত ভাল খালে মানে মানে চকুটকুৰ কাৰণেও ভাল সেইকাৰণে এইবোৰকে লৈ লৈছোঁ এতিয়া মায়ে বাচি দিব ধুনীয়াকৈ তাৰপিছতে এইফালে গাখীৰ আহিলে প্ৰথমতে গাখীৰখিনিও গৰম কৰি লওঁ আজিকালি মানে প্ৰায় ৰাতিপুৱা আহাৰটো একদম পাল মাৰি থৈ দিওঁ মানে মতা মানুহকেইজনক ভালদৰে দিব পাৰিলে আৰু হৈ গ'ল আমি মাইকীকেইজনীৰ কথা তেতিয়া চিন্তাই নকৰোঁ ৰাতিৰে মানে অমিতা ভাজি অকণমান থৈ দিছিলোঁ আৰু এতিয়া ৰুটিৰ লগত তাকে দিছোঁ দেউতাকো দিলোঁ মই আশাৰৰ কাৰণে টিফিনো ৰেডি কৰিলোঁ তাৰপিছতে আমি কেইজনীয়ে আৰু কি এনেকৈ গাখীৰ চাহৰ লগতে ৰুটি খাই থৈ দিম আৰু তেনেকৈ কামত ক'ত হ'ব পাৰিব আজি বতৰ ৰাইজত ঠাণ্ডা ভাল লাগিছে কাম কৰিও ভাল লাগিছে বস্তু অকণমান আৰু এইফালে মই দুপৰীয়া কাৰণে যোগাৰ কৰি আছোঁ মাছকেইটা বোলো ফ্ৰাই কৰি লওঁ তাৰপিছতে সিফালে মচুৰ দালি অকণমান দিছোঁ মানে মাছৰ চৰচৰণটো ইমানেই শুনিলোঁ নিজৰ মাতটোকে মানে শুনা নাপাইছিলোঁ গতিকেলৈ সেইবোৰ ভয় চভৰাকৈ কৰি দিওঁ আৰু সেই এতিয়া ভয় চভৰাকৈ কৰি দিছোঁ এনেকুৱা মাছবোৰ খাবলৈ ভাল কিন্তু বনাবলৈ যে ইমান তিগত নহয় মানে আমনি লাগি যায়গৈ আৰু এনেকুৱা সৰু মাছটো মানে একদম এবাৰতে খুৰখুৰীয়া কৰি পিনে পিঁয়াজ চিয়াঁজ সৰহকৈ দি মানে বনাই খালে বেছি ভাল লাগে আৰু আমাৰ আকৌ দেউতাই মানে তেনেকৈ নেখায় এটা এটা হ'ব লাগিব মানে তেতিয়াহে খাই ভাল পায় বোলে মই আকৌ সেই পিঁয়াজৰ লগত যে ভাজে খুৰখুৰীয়াকৈ সেইটোহে ভাল পাওঁ কিন্তু এতিয়া দেউতাই খাবলৈ এনেকৈ বেয়া পায় যে সেইকাৰণে এনেকৈ ভাজিবলগীয়া হৈছে কেইটামান কেইটামানকৈ যেনে তেনে ভাজিছোঁগৈ আৰু দেই মাছ ভাজি খোৱাই নাই মই গম পাইনে দালি তেল মাৰিলোঁ ভাতো হৈ গ'ল মানে মাছ ভাজি তেতিয়াহে হৈছেগৈ কেইটামান কেইটামানকৈ বনাই আছে যে তাতে ভাঙিবও নালাগিব নেমু চেপি লৈছোঁ বাৰু তথাপিও একেবাৰে লাষ্টৰখনত আৰু লাষ্টৰখিনিত একদম ভাঙি ল'ব বুলি গোটেইখিনি দি দিছোঁ দেই মানে আমনি লাগি গৈছেগৈ আৰু বনাই বনাই তাৰপিছতে এয়া একদম ভাজি মেলি হৈ গ'ল আৰু দেই যেনে তেনে খাবলৈ কিমান কষ্ট কৰিব লাগে তাৰপিছত আমাৰ মহাকৰীও আহিলে এতিয়া আকৌ চাহকণ পাতি দিছোঁ দেই মাকে চাহ খাইছে দেই ইমান চাহ খাই ভাল পায় ঔ দিনটোত কেইবা চাহ খাবা তুমি কা অ ভজা মাছ খাবা নে সৰু সৰু মাছ কেলৈ তোমালোকে মাক আছে ন কালি পাহৰিছিলো এইকেইদিন পাই খাবানে আকৌ গেলে তুলিছে দে হ'বলৈ দিয়া কি কৰিব আকৌ মোবাইললৈ চাব সোবাই দিয়া অকণমান ভাত নোখোৱা নেকি ছোৱালী কি আনি চাদি কেইটনত খালেই সেই টাইমেণ্ট ঐ চালি উঠাব সুধিলো নাইতো দুটা খালেই সেইটো দি তিনিটা হ'ব এতিয়া ময়ে খাই দিম আৰু দেই ভাত পানী খাই বাচন চান ধুই মেলি আজৰি হৈ আহিছোঁ দেই আজি কি হ'ল তেনে তিনিটা বাজিবৰে হয় সেয়া মানে মই বিচনাখন পাৰিবই পৰা নাই এইফালে ছোৱালী মানে শুই আছে দেচোন মই মানে কি হ'ল মই যে আগতো কৈছোঁ মোৰ ছোৱালীজনী থাকিলে মিষ্টাৰ থাকিলে মই মানে মিষ্টাৰ বাৰু নাই ভাত খাই গ'লেই আকৌ ছোৱালী থাকিলে মানে মোৰ বিচনাপৰা মানে বাকীবোৰ চব হৈ যায় কিন্তু মোৰ বিচনাপাৰা কিন্তু মানে বহুতেই দেৰি হৈ যায় আজিতো বহুতেই দেৰি হ'ল তিনিটা নাছিলে এতিয়া এতিয়ালৈ শুই আছে মানে তাই সিখন বিচনাৰ পৰা দেউতাকে ৰুমৰ পৰা তাইক আনিলোঁ বোলো উঠা ভাত খাবা তাৰপৰা উঠি আহিলে যেনে তেনে ইয়াত শুই থাকিলে ভাত নাখাওঁ বোলে তাৰপিছত তিনিটা বাজিলে তিনিটালৈ পাঁচ মিনিট আছে শুইয়ে আছে মানে ইমানেই তুলিছোঁ নাই নুঠে আৰু মোৰ এতিয়া ভাত খাই তামোল এখন খাই ল'লোঁ মায়ে কাটি আছিলে খুব ধুনীয়া চাফা তামোল এখন দেখিলোঁ খাই লওঁ বোলো এই যেন কবিৰ মানে টোপনি আৰু আজি ৰাতি নহ'বই চাগৈ তাকে তাকে এতিয়া আৰু ময়ো এই বতৰটো চব মুকলি কৰি আছে এতিয়া অকণমান অকণমান ৰ'দ ওলাইছে দেই আৰু এতিয়া ময়ো অকণমান জিৰণি ল'লোঁ দেই তিনিটা বাজিলে আজৰি খাওঁতে ভাত খাওঁতে খাওঁতে তেনেকেই খালোঁ আৰু দেখাবলৈকে নহ'লে পাহৰিয়ে থাকিলোঁ বেছি বেলেগ একো নবনালোঁ দেই মাকালি মাংস আছিলে মাকৰ মাংস আৰু দাইলে খালে তাৰপিছত আমি দাইলে আৰু সৰু মাছৰ সেনেকৈ ভাজি আহি তেনেকৈ খালোঁ আজি ভাতসাঁজ বেলেগ একো নবনালোঁ তাত ছোৱালী বনাবলৈ আছে এটা শুই থকা দেখি মই নবনালোঁ ৰ' কিবা এটা কৰি দিম আৰু দিমচোন কাম আমলেট কৰি দিম তেনেকৈ খাব তাৰ আৰু এতিয়া সেয়া যিমান দেৰি ঘৰ হওক মোৰ সময় এতিয়া ৰেষ্ট লওঁ তাৰপিছত আকৌ লগ পাই আছোঁ দেই এইফালে যে আমাৰ ৰাস্তাটো সম্পূৰ্ণ হোৱাগৈ নাই এইফালে আমাৰ ঘৰৰ মুখসাগৰ পাইছেহি ভীমটো দি পিনে উঠিছে আজি আৰু আমাৰ গাড়ী গেৰেজটো চব একদম চিমেণ্ট টিমেণ্টে ভৰ্তি হৈ আছে মানে যোনখিনি কামত লগা বস্তু ইয়াতে ৰাখিছে আমাৰ গেৰেজৰ ভিতৰতে হ'বগৈ আৰু কেইদিনমানৰ পিছতে এতিয়া বৰ্তমান এনেকৈ আছোঁ আজি যে মাকে জীয়েকে ইমানেই ভুলোঁ নহয় ছোৱালীটো একদম মানে বহুত দেৰি হ'লে তাই আগৰ পৰা শুই আছে বাৰটামান বজাৰ পৰা শুই আছে তাই চাৰে চাৰিটা ঠাৰ পাইছে তাকো মই তুলি দিছোঁ কাৰণেহে মানে মই তিনিটা বজাৰ পৰা শুলোঁ একদম চাৰে চাৰিটা ঠাৰ পাইছোঁ ময়ো সাৰ পাইছোঁ তাইকো তুলি দিছোঁ আৰু তেনেকুৱা ইমানেই টোপনি ধৰিলে মানে আজি তাৰপিছত তাই আকৌ সেই ভাত নাখাওঁ বুলি ক'লে কিবা এটা বনাই দিয়া মানে বেলেগ মই বোলো কি বনাই দিওঁ পাঁচটা পেকেট এটা আছিলে তাকে বনাই দিলোঁ একদম চিলকে আৰু এইফালে টিভি চাই আছে এতিয়া আৰু এইফালে মায়ে চাদা কাটি আছে দেই আৰু এতিয়া আজি মানে আকৌ বাৰ্থডে' পাৰ্টি এটা আছিলে ঘৰৰ ওচৰতে গতিকে খাবলৈ বুলি আমি যিজনী ওলাইছোঁ ইমান গৰম গৰমত মানে বাৰ্থডে' পাৰ্টি খাই আছোঁ আৰু ইমানখিনি মাতিলে মানে পালে মানে যাবলৈ মন যায় নহ'লে মনটো ভাল নালাগে মাতিছে যেতিয়া যাবই লাগিব চবলৈকে নহয় জানো মাতিলে বোলে ৰঙালৈ যাবা নে মাতিলে বোলে পুজিলৈ নাযাবা তেনেকুৱা কথা সেইকাৰণে যিমান গৰম হ'লেও এতিয়া ওলাইছোঁ আৰু পাৰ্টিটো বোলো খাই থাকোঁগৈ এতিয়া সাতটালেই পোন্ধৰ মিনিট হৈছে সেয়া তাকে চবকে চাৰিটা দুই মিনিট ওলাইছোঁ এতিয়া এনেকৈয়ে ওলাইছোঁ আৰু আমাৰ মানে বেছি দূৰে দূৰে নহয় যে মইবোৰ একদম ওচৰতে কাষতে যেন লাগে মানে পাৰ্থডেতবিলাক গতিকে ইমান ষ্টাইল নকৰিলেও হয় আৰু মানে অকল বেয়া এনেকৈ বেছি পিন্ধিছে আৰু গৰমত এনেকৈ আৰু এনেকৈয়ে ওলাইছোঁ আমি দুটাকৈ বোলো যাওঁ পতককৈ গৈ আহোঁগৈ মানে এইটো টাইমত গুচি গৈ মানুহ বেছি কান্ধে আৰু এয়া ডেইলি ৰুটিন ফ'ল' কৰি আজিৰ দিনটো এনেকৈ সামৰণি মাৰিছোঁহি আৰু এতিয়া ৰাতিৰ মানে সাঁজটো ৰেডি কৰি পিনে এইফালে চাফ চাফাই কৰি লৈছোঁ এইটো আৰু থাকেই নহয় যিমান পাৰি পাকঘৰত নোসোমাক যিমান পাৰি মানে বনোৱা সিজ্য নকৰক গেছ চেছ চাফা কৰিব লাগেই টেবুল চেবুল চাফা কৰিব লাগে নহয় জানো এতিয়া সেই বনাই মেলি আজৰি হৈ একেবাৰে বোলো পাকঘৰৰ পৰা ওলাই যাওঁ আৰু দেই সেয়া একেবাৰে আজৰি হৈ লৈছোঁ আৰু পাকঘৰৰ পৰা আজি পিছে বৰ বিশেষ একো বনোৱা নাই ৰুটি বনালোঁ তাৰপিছতে ভাজি এখন বনালোঁ আৰু মানে দুজনৰ কাৰণে কিনো ভাত বনাম বোলো চবকে ৰুটিকে দি দিওঁ সেয়া ভাজি কৰি পিনে আৰু ৰুটি দি দিছোঁ আৰু চবকে এতিয়া বাৰী মেলি দিওঁগৈ আৰু আমি দুজনীটো পাৰ্টি খাই আহিছোঁ নাখাওঁৱেই আৰু পাৰ্টি খোৱাৰ পিছত মানে ভিডিঅ' কৰিবলৈ নহ'লে দেই মানে টিউশ্যন মাষ্টৰণী আহিলে তাৰপিছতে কোনে টিউচন কৰিলে তাৰপিছত মই অকণমান সময় ৰেষ্ট ল'লোঁ তাৰপিছত আকৌ চাহ তাহ দিয়া মেলা কৰিলোঁ সেই তেনেকেই আৰু সেইকণ টাইম কটালোঁ তাৰপিছতে এতিয়া একদম খাই বৈ আজৰি হৈ বাচন বৰ্তন চপাই মেলিয়েই আৰু ইমান গৰম লাগিছে মুখখন কিবা পুৰণি দিয়নিকেইটা লাগি গৈছেগৈ আজি মানে পিছবেলা ৰ'দটো দিবলৈ পালেহে ইমান গোপ গুপকনি মাৰিলে একেবাৰে নাকে চাকে ঘামচি উঠি গ'ল বোলো নাই আজি আইচ কিউব অকণমান লগাই দিওঁ ভাল লাগিছে না ঠান্ডা লাগি গৈছে মানে আর যত যত মানে ঘামুচি উঠিছে আজি লগাই ইমান ভাল লাগিছে এতিয়া আৰু কি করে ঠান্ডা ঠান্ডা হলো কই গাও গতি আজির আজি দিনটো এনে মাঝে মাঝে দেখাবল চেষ্টা কি খালো কি বললো সকলবিল আপনাদের ভিডিওটা চাই সাই পালে কিন্তু জানাবলে নাপাহরব যদি ভাল পালে এটা লাই দিব দি আর এটা ধুনিয়া কমেন্ট করে দিব ঠিক আছে তেনেহ'লে দিয়ক আজিলৈ আহোঁ পুনৰ লগ পাম অন্য টিভিটোৰ সৈতে বাই গুড নাইট